চাওক জুবিন গাৰ্গৰ মৃত্যু আমাৰ সমাজ জীৱনৰ অপূৰণীয় ক্ষতি আমাৰ ৰাজ্যখনৰ বাহিৰতো বহুত প্ৰতিক্ৰিয়া হৈছে আমাৰ দেশৰ অন্য প্ৰান্ততো তেওঁৰ যিসকল অনুৰাগী আছে বা দেশবাসী মই দেখিছোঁ যে জুবিনৰ মৃত্যুৰ পিছত জুবিন কোন এইটো জানিবলৈকে বিভিন্ন দেশৰ ৰাইজে বিভিন্ন মাধ্যমৰ আশ্ৰয় লৈছে গতিকে জুবিনৰ মৃত্যু আমাৰ অসমৰ সমাজ জীৱনৰ বিশেষভাৱে অপূৰণীয় ক্ষতি আৰু আমাৰ চৰকাৰে এই বিষয়টো অত্যন্ত গুৰুত্ব সহকাৰে লৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনালোকে দেখিছে যে ঊনৈছ তাৰিখে তেখেতৰ ঊনৈছ ছেপ্টেম্বৰত মৃত্যু হোৱাৰ পিছৰে পৰা ন্যায় দিবৰ কাৰণে সন্তুষ্টিক্রিয়ারপা ধরে ন্যায় দিবর কারণে যোৎপুরশি বিভিন্ন ধরনের ব্যবস্থা গ্রহণ কৰিছে মই রাইজক অল্প ধৈর্য ধরবলে আহ্বান জানাও আর আমিও মনে পারেনে কামনা জুবিনে ন্যায় পাবই লাগিব আর জুবিনে ন্যায় পাবই নিশ্চয় ঠিক আছে